Awesome. Hi. Oh yeah. Yeah.
সুন্দর গাইছা, কিন্তু প্রতিটো শব্দ ইমান স্পষ্ট, ইমান স্পষ্ট, খুব ভাল লাগিছে। আর তাতকৈ মোৰ ভাল লাগিছে এই প্র্যাকটিসটো মই মন কৰিছিলোঁ, এই নোটকেইটা তৎক্ষণাত মেজর মাইনর নোটে যাওঁতে কোনো একদম কোনো দিগদারি নোহোৱাকৈ একদম গুছি যাব পাৰে, তাত সুৰৰ জ্ঞানটো তাত খুব ভাল লাগিছে। আচ্ছা, তুমি ইমান সুন্দৰ গান এটা গালা, তোমাৰ গানৰ ছিলেকশ্যন মই তোমাক মানে ধন্যবাদ দিছোঁ। ইমান সুন্দৰকৈ গাইছা, ইমান ডাঙৰ এটা যথেষ্ট দীঘল গীতটি, আৰু তাত গোটেই অৰুণাচলৰ কথাই লিখা আছে। হয় হয় জানো, ষ্টেট এণ্টেম অফ অৰুণাচল প্ৰদেশ। আৰু তুমি ইমান স্পষ্টকৈ গাইছা, তোমাৰ যিবোৰ মানে শব্দবিলাক যে উচ্চাৰণ কৰিছা, ভূপেন্দ্ৰাই যেনেকৈ খুব স্পষ্টকৈ উচ্চাৰণ কৰে তুমিও তেনেকৈ উচ্চাৰণ কৰিছা। তোমাৰ গায়কীটো মোৰ খুব ভাল লাগিছে, ভাল গাইছা। তোমাৰ বয়স কম তথাপিও সেই হিচাপে, বয়স হিচাপে বহুত ভাল গাইছা। আৰু মোৰ শুভেচ্ছা থাকিল, ইউ আৰ ছেফ, অল দ্য বেষ্ট। তোমাৰ ওপৰত মোৰ বিশ্বাস আছে, খুব ভাল হিচাপে এজন গায়ক হ'বা। আৰম্ভণিত অকণমান অৰুণ কিৰণ অকণমান লাগিছিলে, শীর্ষ ভূষণ কণ্ঠহীন কি ধারা, প্রভাত সূরজ চুম্বিত দেশ অরুণাচল আমারা। পিছলে একদম ঝুম খেতি পা একদম গাড়ি চলাই দিছা, ঝুম খেতি পা অন্তরা পা গৈ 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 আর লাস্ট অন্তরা একদম মানে পারফেক্ট। সো মোৰ ফালৰ পৰা তোমাক মই সেফ দীক্ষু আৰু অন্তৰামৰ তোমালোকক এটা কথা ক'বলৈ আজি মন গৈছে, যে মই যি ব্যক্তিয়ে খুব ভাল গায় বা আমাৰ গুৰু, তেওঁলোককতো মই শ্ৰদ্ধা কৰোঁৱেই, কিন্তু এটা কথা মই সদায় খুব মন কৰোঁ যে মানুহ হিচাপে সেই ব্যক্তিগৰাকী কেনেকুৱা। মই সদায় চাওঁ মানে ভাল গালেই বা ভাল গানৰ গুৰু হ'লেও দ্য পাৰ্চন কেনেকুৱা এজ এ হিউমেন বিং, মোৰ এই কথাটোৱে খুব মোক ইনফ্লুয়েঞ্চ কৰে। যদি খুব ডাউন টু আৰ্থ মোৰ কেনেকৈ এটা ইম্প্ৰেশ্যন হয়, মোৰ আশ্বাসে যেতিয়া গাই আছিলে, মোৰ এনেকুৱা ভালটো গায়েই, কিন্তু আশ্বাস ইমান মেচিয়ৰ আৰু তাৰ পাৰ্চনেলিটি ব্যক্তিত্ব সাংঘাতিক, কিন্তু গতিকে এগৰাকী সুন্দৰ ব্যক্তিত্বৰ অধিকাৰী আশ্বাস হ'বৰ গায়কীৰ লগতে খুব থটফুল, মানে ইমান বেলেগ ধৰণৰ, হি ইজ এ ব্লেছড চাইল্ড, এবছলিউটলি। গতিকে মই বহুত হেপি আজি, তুমি আৰু ভালকৈ গাব বাবা, ঠিক আছে, ইটছ এ ভেৰি গুড হিউমেন বিং, ইটছ এ ভেৰি, ইটছ এ পিয়'ৰ চ'ল, ইউ ন, খুব ভাল হ'ব, এণ্ড গড ব্লেছ ইউ। সেম জগা সে জ্যাকেট লিয়া থা নেই ইসলে আর তুম নে আর সব ডেঞ্জার মে হ্যায় মাইন্ড নেই কিয়া থা একে কে লাগিছে না সব ওয়াও একদম সেম সেম হো গিয়া ব্রাদার ব্রাদার ইয়েস